হ্যালো গাইস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল লিপমস ব্লগ। আপনার খবর নিশ্চয় ভাল। ওয়েলকাম টু আওয়ার নেক্সট ফ্যামিলি। আজি মই যাব ওলাইছো গান্ধী ময়দান লৈকে, অর্থাৎ মই যেহেতু আছো মঙ্গলদৈ ৰুমৰ পৰা আৰম্ভ কৰিলো আজিৰ ব্লগছটো। তাত গ্ৰন্থমেলা অনুষ্ঠিত কৰিছে, গ্ৰন্থমেলাৰ দৃশ্যসমূহ দেখুৱাই যাম। ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাই যাওক। বলক এতিয়া গান্ধী ময়দান। বিভিন্ন ধৰণৰ গ্ৰন্থবিলাক ওলাইছে এই মেলাত, আৰু অনুষ্ঠিত হৈছে গান্ধী ময়দানত। আৰু এই মেলাত সন্ধিয়া এই মঞ্চতে সাংস্কৃতিক সন্ধিয়াও অনুষ্ঠিত কৰা হ'ব। আপোনালোকক সাংস্কৃতিক সন্ধিয়াৰ দৃশ্যও দেখুৱাম নিশা আহি। এতিয়া আপোনালোকে উপভোগ কৰক। উপভোগ কৰক কোৰাছ গীতৰ অনুষ্ঠান। গাইজ, আপোনালোকে উপভোগ কৰিলে কোৰাছৰ গীতৰ শৰাই। এতিয়া আপোনালোকক সন্ধিয়াৰ দৃশ্যসমূহ দেখুৱাই যাম, চাই যাওক শেষলৈ।
থকার সাংস্কৃতিক সন্ধিয়ার বিশেষ আকর্ষণ হিসাবে আজি আসলে সীমান্ত শেখর আর বিদ্যাসাগর। আপনাদের এতিয়া বিদ্যাসাগরের গীতর অনুষ্ঠান উপভোগ কর। জিঙালিঙে মনত জুবিন গানি গাইছিলে, মনত আছে নাই? আছে সকলে একেলগে এটা জোরকে হাত চাপ দিলে। গীতৰ শৰাই অনুষ্ঠানটো উপভোগ কৰি আছে। এতিয়া আপোনালোকক শুনাব ওলাইছোঁ সীমান্ত শেখৰৰ গীতৰ শৰাই, উপভোগ কৰক আপোনালোকে। ধন্যবাদ। কাৰ্যকৰী সভাপতি ৰাজেন্দ্ৰ নাথ হাজৰিকাদেৱে তেখেতক এখন ফুলাম গামোচা, দীপেন বৰুৱাই এখন স্মাৰকগ্ৰস্ত,
আৰু এই স্মৰক প্ৰদান কৰিবলৈ অনুৰোধ জনাইছো শেখৰ মজুমদাৰক আমি আৰু একেবাৰে পলম নকৰো হিমন্ত শেখৰক তেখেতৰ গীত পৰিৱেশন কৰিবলৈ অনুৰোধ জনাইছো আজি আপোনালোকৰ মঙ্গলদৈ গ্ৰন্থমেলাৰ এই বিশেষ অনুষ্ঠানটোত যিসকল দৰ্শক আজি উপস্থিত আছে আপোনালোকে বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ শাৰদীয় দুৰ্গোৎসৱ যদিও পাৰ হৈছে শাৰদীয় আমেজ শেৱালীৰ সুবাস নিয়ৰৰ টোপোলা সেই গোটেইখিনিৰ যি সুবাস নিশ্চিত সুবাস সেই আমাৰ মাজত এতিয়াও আছে আৰু ইণ্টাৰেষ্টিংলি মই যেতিয়া ফাংচন কৰাটো বন্ধ কৰিছিলোঁ এইখন মোৰ লাষ্ট মঞ্চ আছিল এই মঞ্চখন যোৱাবাৰ আগৰ বছৰত ৰঙালী বিহুত কোভিডৰ পিছত যেতিয়া লাষ্ট মই আহিছিলোঁ তেতিয়া এখন লাষ্ট মঞ্চ আছিলে আপোনালোকে গীতৰ অনুষ্ঠানটি উপভোগ কৰি আছে আজিৰ অনুষ্ঠানৰ শেষৰ গীতটি আপোনালোকে উপভোগ কৰক সীমান্ত শেখৰৰ আজিৰ ব্লগছটো চাই ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটি যিসকল নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব ধামাকা ধামাকা ব্লগ চাই আছে লগ পাম এটা নতুন ভিডিঅ' টিল দেন টাটা বাই বাই আৱাৰ নেক্সট ষ্টে ফেমিলি আৰু মোক ইনষ্টাত ফ'ল' কৰিবলৈ একেবাৰে নাপাহৰিব